guys, welcome to my channel Kangkana Lifestyle. Jodi mor channel tu apunaloge prothom bar saise tene hole like, comment, share aru subscribe kori dibole na pa. Aji kali purush aru mohila sokolue skin o etai problem ase hetu hoise pimples. Apni problem tu bahut beshi koi dekha dise bishekhoy e ghuri phurile jeti amar dhuli makoti bilak ahe lage mukhot tetia ami ঘর আহি পেলে আমি যদি মুখখন সাফা নকৰো তেতিয়া একনি প্ৰবলেম হ'ব পাৰে আপোনালোকে সদায় স্কিনটো সাফা কৰি ৰাখিব ৰাতিপুৱা আৰু খোৱাৰ আগত সন্ধিয়া সদায় আপোনালোকে ফেচ ৱাশ কৰিবলৈ নাপাহৰিব ফেচ ৱাশ দুবাৰ কৰিব আমাৰ যেতিয়া স্কিনটো সাফা হৈ থাকে তেতিয়া আমাৰ পিম্পলছ বিলাক ফটককে নুলায় যেতিয়া স্কিন বিলাক লেটেৰা হৈ থাকে তেতিয়া পিম্পলছ বিলাক বহুত সোনকালে ওলায় আৰু ধূলি মাকুটি বিলাক যেতিয়া লাগি থাকে ন সেইবিলাক নটৰালে পিম্পলছ ওলাবলৈ সুবিধা পায় এটা ধুনিয়া চেহেৰা আৰু এখন ধুনিয়া মুখ কোনেনো নিবিচাৰে ন সেই ধুনিয়া মুখখন যদি আমি ৰাতিপুৱা শুই উঠি দেখোঁ ডাঙৰ ডাঙৰ দুটা পিম্পলছ ওলাইছে তেতিয়া আমাৰ কেনেকুৱা লাগিব কওকচোন মনটোতোকে বহুত বেয়া লাগিব ন সেইকাৰণে লৈ আহিছোঁ আজি এটা আপোনালোক সকলোৱে ইউজ কৰিব পৰা হোম ৰেমেডি বলক তেনেহ'লে ভিডিঅ'টো আৰম্ভ মহানিম গছ নিশ্চয় আপোনালোকে চিনি পায় এয়া মই মহানিমৰ পাত কেইখিলামান লৈছোঁ আপোনালোকে ঘৰতে উঠাবা নহ'লে ওচৰ পাজৰে আপোনালোকে বিচাৰিলে পাব আৰু এয়া কেঁচা হালধি চবৰে ঘৰতে থাকে কেঁচা হালধি দুডোখৰ লৈছোঁ আপোনালোকে ভালকৈ পিচি ল'ব আপোনালোকে মিক্সিটো পিচিব পাৰে পটাটো পিচিব পাৰে মই পটাতে পিচি লৈছোঁ বাৰু কাৰণ কেখিলা মানে হয় যে সেইকাৰণে পটাতে পিচি লৈছোঁ এনেদৰে আপোনালোকে পেকটো বনাই মুখত ইউজ কৰিব পাৰে আপোনালোকে এই পেকটো সপ্তাহত 2-3 দিনমান ইউজ কৰিব পাৰে এদিন কৰি এৰি দিলে শালমনা নাইকিয়া হোৱাত আপোনালোকক সহায় নকৰিব আপোনালোকে সেইকাৰণে এমাহমান ইউজ কৰিব এইটো তাৰপিছত আপোনালোকে চাব নিশ্চয় শালমনা প্ৰব্লেমৰ পৰা আপোনালোকে মুক্ত হ'ব পেকটো আপোনালোকে 10-15 মিনিটমান ধুনীয়াকৈ ৰাখি তাৰপিছত মুখখন ভালদৰে ধুই দিব